মহানগরীর নুনমাটিত চাঞ্চল্যকর ঘটনা। চোকা অস্ত্রে দুর্বৃত্তর দলে আক্রমণ করে এজন যুবকক। নিশা নুনমাটিত মদখরিয়াত সংঘটিত হয় এই ঘটনা। গুরুতরভাবে আঘাতপ্রাপ্ত ভুক্তভোগী যুবকজন 2 নং মদখরিয়ার জয়ন্ত বর্মন। ভুক্তভোগী যুবকজনের অভিযোগ মতে, যুবকজনে ঘরলৈ গৈ থকা অবস্থাত ছজনীয়া এটা দুর্বৃত্তর দলে যুবকজনের গাড়ির পৰা নমাই পিস্তল, ডেগার, ছুরি আদি চোকা অস্ত্র দেখুৱাই কাপড় ফালি গুরুতরভাবে প্রহার করে যুবকজনের ডিঙির পৰা সোণর চেইন আৰু টকা পয়সা কাঢ়ি নিয়ে দলটোয়ে। লগতে ভুক্তভোগী যুবকজনের পরিয়ালকো প্রাণে মরার ভাবুকি দিয়ে দুর্বৃত্তর দলটোয়ে। ছজনীয় দুর্বৃত্তর দলটির ভিতর 3 জনক চিনাক্ত করেছে যুবকজনে। ভুক্তভোগী যুবকজনের অভিযোগ মতে চিনাক্ত করা 3 জন যুবক হল গণেশ কলিতা, বিষ্ণু রয় আর মিন্টু বড়ো। লগতে দলটোত থকা আন কেজনক চিনাক্ত করিব পৰা নাই যুবকজনে। সমগ্র ঘটনা সন্দৰ্ভত ভুক্তভোগী যুবকজনে নুনমাটি আৰক্ষী থানাত ইতিমধ্যে দাখিল কৰিছে এজাহাৰ। নুনমাটি আৰক্ষীয়ে ঘটনা সন্দৰ্ভত আৰম্ভ কৰিছে তদন্ত। মই ঘৰলৈ মই গৈ থাকোঁতে 5-6 জন আছিলে, ইয়াতে ৰাস্তা আগুচি ধৰিছিলে, একো সুদা পোচা নাই, টকা বিতৰ্ক কৰিলে, কৰি পেলাই গোটেইকেইটা মাৰাত ধৰ কৰিলে, এজনে বন্দুক ওলালে, বাকী এজনে ছুৰি ওলালে, মোক কাটো মাৰিলে, পিটো মাৰিলে, টাইম দিলা, ধুই তিনিদিনৰ ভিতৰত কৰোঁ, গোটেই ঘৰৰ মানুহ মাৰি পেলাম। সেইটো কাৰণ কি কাৰণ একো কোৱা নাই, কিন্তু মাৰি পেলাম, যি কওঁ তাকে শুনি যাবি। তেনেকুৱা কৈ পিনে কি কৈছে আপুনি? এই দাস আৰু ৰখালে, ৰখাই পেলাই মাৰপিট আৰু চলোঁ আৰু। কেইজন লগ আছিলে? 6-5 জন, 6 জন 3 জনক চিনি পাওঁ, বাকী 3 জনক মই ধৰিব নোৱাৰিলোঁ, কাৰণ মাছ পিন্ধি আছে এতিয়া। কোনখিনি হৈছিলে? এইটো মদঘৰীয়া হৈছিলে। তিনিজন মিন্টু বড়ো আছে, গণেশ কলিতা আছে আৰু বিষ্ণু ৰায়। 3 জনক মই ভালদৰে চিনি পাওঁ, বাকী কেইজনক মই তাৰমানে কি দেখা পেলাই চাগে চিনি পাব পাৰোঁ। তাৰ মাছ পিন্ধি আছিলে, তাৰমানে সন্দেহ আৰু আছে, কিন্তু নামটো এতিয়া মই ক'ব বিচৰা নহ'বও পাৰে, নহ'বও পাৰে, কিন্তু অলপ সন্দেহ আছে সেইকেইজন হয়ো চাগে, সেইটো মই নাজানো, তাৰমানে ক'ব নোৱাৰোঁ এতিয়া মই। বাকী 3 জনক মই মানে ভালদৰে জানো আৰু চিনি পাওঁ। তাৰপিছত আপোনাক মানে কিহৰ কাৰণে মাৰিছে? কি একো কথা সোধা পোচা নাই আৰু, হৈছে বহুত লেবেল লেখাইছে, তো অমুক কৰিছে, তমুক কৰিছে, সোধা পোচা একো নাই আৰু, কিবা কিবি আৰু অমুকটো মই এনেকৈ কৈ লৈ পেলাই তাৰমানে আৰু ডাইৰেক্ট আৰু বন্দুক ওলোৱা বুলি ডেকাৰ এখন ওলাইছে, এখনে চুৰি ওলাইছে, ওলাই পেলাই ডাইৰেক্ট আৰু পিঠিত মাৰিলে, চলা ফালি দিলে, গলৰ পৰা চেইন লৈ গ'ল, পইচা আছিলে। তাৰপিছত ফেমিলিক ক'লে যে 2 দিনৰ ভিতৰত 2-3 দিন সময় দিলোঁ, ধৰক ফেমিলিকো মাৰি পেলাম, গোটেইকেইটাক মাৰি পেলাম। কিয় কিয় এইটো কি হৈছে? একো সুধ পোছ একোৱেই নাই, মই নিজে মই গম নাপালোঁ, তাৰমানে ডাইৰেক্ট জাষ্ট গাড়ী ৰখাইছে আৰু মাৰপিট চুৰো, বাছ সেইখিনি ভাবুকি দিলে, দি পেলাই বন্দুক ওলাইছে, পিষ্টল ওলাইছে, ওলাই লৈ পেলাই চুৰি ডেগাৰ ওলাই লৈ পেলাই তাৰ কাটাকাটি আৰম্ভ আৰু চুৰ। ক'ত ক'ত কৰিছে আপোনাৰ? হয় পিঠিত মাৰিলে, এইখিনি পিঠিতে মাৰিলে, গলত মাৰিলে, ইয়াৰ পৰা চেইন লৈ গ'ল। আপোনাৰ নাম কি? জয়ন্ত বড়ো। জয়ন্ত বড়ো, আপুনি FIR দিলে নে? মই দিছোঁ, থানাত দিছোঁ এতিয়ালৈ, মই মেডিকেল টেষ্ট কৰিব এতিয়া, মেডিকেল টেষ্ট কৰাৰ পিছত কি বা ডিচিশ্যন লয় নাজানো আৰু। ঘটনাটো কেইটা বজাত হৈছিলে? 10:45-11 ভিতৰত আৰু, 6:30 বাজি গৈছে আৰু। টোটেল 6 জন আহিছিলে? 5-6 জন আৰু। মাছ পিন্ধি আছে, তাৰমানে ধৰিব পৰা নাই, 3 জন ধৰিব পৰা নাই, 2-3 জন আছে আৰু, এতিয়া ওচৰত আছে, এতিয়া সিহঁতৰ লগতে আহিছে নে বেলেগ মানুহ মই নাজানো, আছিলে 6-5 জন 6 জন আছিলে। সিহঁতে এনে জাষ্ট ৰখি আছে, জাষ্ট মই ঘৰত যোৱা ৰাস্তা চিনি পাই, ওচৰতে এৰিয়া, ৰখি আছে আৰু, জাষ্ট আৰু ৰখি আছে, আগুচি ধৰিছে, মই ৰখি দিলোঁ, মই দেখা পাইছোঁ চিনাকি মানুহ, মই ৰখাই দিলোঁ, ৰখাৰ পিছত কুট পোচ নাই আৰু, গাড়ীৰ পৰা ওলাব দিছে, ওলোৱাৰ পিছত আৰু মাৰপিট চিলো। The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing and BSc Medical Lab Technology under Srimanta Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest, we are unstoppable.